सिंबल गाने बना के अब सबके मुंह पे रटा देंगे, तेरे मेरे बीच में कोई आएगा नहीं हटा देंगे, भाव खाली जितना चाहिए फिर भी देखो बटा लेंगे, दिल तेरे पास हार्ट बीट बटा लेंगे, सच्चे लव सपने बाकी देखो फंसा देंगे, कोई भी तंग करेगा देखो शॉट देके ढंसा देंगे, चेहरे पे हसीला वरना अपन देखो हंसा देंगे, 2021 है किस देके मचा देंगे। তো পার্সেল এটা আহিছে বহুদিনৰ পিছত, তিনি চাৰিটামান বস্তু অৰ্ডাৰ দিছিলোঁ কিন্তু কি বা আহিছে চাই লওঁ, ৰখি আছিলোঁ বহুত দিন লাগিল লকডাউন কাৰণে চাগে অলপমান ডিলে কৰিছে, এক্সট্ৰা আৰু তাৰ নালাগে আৰু মোক, ডাইৰেক্ট গোপ্ৰটো মই চাৰ্জ দিব লাগে, আমি যেনেকৈ মোবাইল চাৰ্জ দিওঁ এতিয়া আৰু তেনেকৈ নালাগে, একেলগে দুটা বেটাৰী চাৰ্জ হৈ যাব, ইয়াতে মই দেখুৱাই দিছোঁ, এইটো চাওক এইটো এনেকৈ চাৰ্জ, আৰু এটা বেটাৰী মই গোপ্ৰত লাগিছে বৰ্তমান, সেইটো বেটাৰী মই এটা লগাই দিলোঁ হ'ল, ক'ৰবাত যদি ব্লগ বনাব যাওঁ দুই তিনিদিনৰ কাৰণে মই পাৱাৰ বেংকত চাৰ্জ দিব পাৰিম, চাৰ্জৰ কোনো ধৰণৰ ইছ্যু নাই। তো হেল্ল' গাইজ, গুড মৰ্ণিং, আকৌ এটা নতুন ব্লগলৈ তোমালোক স্বাগতম জনাইছোঁ। আজি কিন্তু ভিডিঅ' বনাম বুলি ভবা নাছিলোঁ, যিহেতু কালি দুটা ভিডিঅ' বনাইছোঁ, ৰাতিপুৱা এটা বনাইছোঁ ৰঙিয়াত আৰু ভাটিবেলা এটা বনাইছোঁ ভিলেজ বাইক ৰাইড কৰা, মানে সেই ভিডিঅ'টো আপোনালোকে অহাকালি পাব। তো ভাবিছিলোঁ আজি ভিডিঅ' নবনাওঁ আৰু আজি ভাবিলোঁ অকণমান চিল কৰিম, চিল এটা পাৰ্চেল আহিছিল, পাৰ্চেলটো তোমালোকক দেখালোঁ, এতিয়া টেনচন নাই চাৰ্জৰ, আৰু দুটা আহিব বাকী আছে, এটা ৰিং লাইট, ৰিং লাইট এটা লাগে একচুৱেলি সন্মুখত ৰখাৰ কাৰণে যাতে ভালকে ফোকাস করে, পয়সা ইউটিউবর বা এক টাকা ইনকাম হওয়া নাই, কিন্তু আপনার মানে ভাল কন্টেন্ট ভাল কোয়ালিটি মানে দিব বিচার আর যাতে মানুষের চাই ভিডিওটি মানে কব নয় যে লড়াটোর এনেকুয়া হয়েছে, লড়াটোর সাউন্ড কোয়ালিটি বেয়া হয়েছে, মোট ক্যামেরার উপরও একটা মাইক লগাই আছে। তো রুমটোর হালত আপনার দেখিছে কেনকা হয়ে আছে পরিস্থিতি, যদি আমার বাইদেউজনী ঘর থাকিল হয় দেন মই যিখিনি কাম এতিয়া বর্তমান করে আছো সেখানে কাম করবল নহল অকান আরাম হল হয়। তো কিছু মানুষের কথা মানে মানে বুঝি নাপাও, কেউ এনেকা কয় যে আমার ঘর তিনটা ছোৱালী আছে, আপত্তি করে, সকলে নকরে, কিছু করে, আর যখন ঘর তিনটা লড়া আছে ছোৱালী নাই সেই ঘরে গম পায় ছোৱালীর মূল্য কি, ছোৱালী তো ভাই ছোৱালী হয়, লড়া এনেকুয়াও আছে বিয়া করায় পাহরি যায় মাই বাপেকক, কিন্তু ছোৱালী কেতিয়াও পাহরি না যায়, ছোৱালী বিয়া হওয়ার পিছতো মাই বাপেকক ইমান মরম থাকে সিহতর, লড়ার ভাই আজি আছে কালি নাই, বিয়া করার পাশে যদিও কিছু থাকে কিছু না থাকে, কিন্তু ব্লগ হয়ে যায় কি করি উপায় নাই আর। তো ঠিকই আছে, ভালে কথা, বেয়া কথা নয়, হেবিট যেহেতু হয়ে গেছে রেগুলার ভিডিও নয়, তো রেগুলার কিবা একটা কাম করলে হাতত ক্যামেরা তো লই লম আর, তোমালোকে যেহেতু ইমান মরম দিয়ে সাপোর্ট করে আছা। তো ভাবো কিবা হয় কিবা ভাবা কথা নহয়, সিদি বাতর আছে কণা বিদি এটা ডাইলগ এটা যে আছে, ভাইয়ে মোর কারণে গাড়ি লই আছে ব্লগ বনাবার কারণে, কন্টেন্ট মানে ভাইয়ে মোক আনি দি থাকে, মই কন্টেন্ট ভাবিব নালাগে, কিমান সিসি এখন 600 বাইক, বহুত বেয়া লাগিল কারণ ভিডিওটো ইমান ধুনিয়াকে কৰিছিলোঁ, কিন্তু মাইকৰ কারণে ভিডিওটো এতিয়া ডিলিট কৰিব নোৱাৰো, সেইকাৰণে মই ভাবিছোঁ ঘৰতে ডাবিং কৰি দিওঁ আৰু ভিডিঅ'টো। তো মানুহে যে এটা কথা কয়, তুমি যদি জান প্ৰাণ দি কেনে কিবা কাম কৰি আছা তুমি এদিন নহয় এদিন সফল হ'বাই, তফিক ভাইয়ে মোৰ কাৰণে বাইক বিচাৰি আনিছে, সি কৈছে আৰু যে তই ভিডিঅ' কৰ, তোৰ কণ্টেণ্ট মই আনি দি থাকিম, তো তফিক ভাইয়ে বাইকখন আনিছে লগৰ পৰা, আনি কেনে কৈছে যে তই ভিডিঅ' কৰ, হাৰ এক ৰকমৰ ভিডিঅ' কৰ, ডেইলি লাগে দুটা কৰি ভিডিঅ' দি, ডেইলি লাগে এটা কৰি ভিডিঅ' দি, কিন্তু মানুহ ভিডিঅ' পাব লাগে যাতে তোৰ ভিডিঅ' চাই আৰু কয় যে ভিডিঅ' ইমান ভাল হৈছে, যোনটো ইমান কষ্ট কৰিছে, তোৰ চেনেলটো গ্ৰ' হ'বই লাগিব, 100% গ্ৰ' হ'ব লাগিব, সি এনেকৈ মানে মোক কৈছে। তো এনেকুৱা সাহস দিয়া, এনেকৈ ছাপোৰ্ট কৰা, সকলোৰে ফ্ৰেণ্ড থাকিব লাগে। তো বাইকখনৰ কথা কি ক'ম, বাইকখন খুবেই চলাই ভাল লাগিছে, বেয়া লাগিছে এটা কাৰণে মোৰ ভইচখিনি মোৰ সেই হ'ল, মানে মাজে মাজে ফাঁচিছিল ভইচটো, সেইকাৰণে মই সেই ক্লিপকেইটা নিদিলোঁ ভইচৰ, বাইকখন চলাই খুবেই ভাল লাগিছে, বহুত হালিব লাগে আৰু বহুত পিক আপ হয় একচুৱেলি, বহুত স্পীডত যায়, ইয়াৰে গাড়ীখনৰ মিটাৰটো বেয়া হৈ আছে, মিটাৰটো খুলি ধৰিছে চাগে, এতিয়া বৰ্তমান 50 চাগে স্পীডত যায় আৰু গাড়ীখনৰ মাইলেজ বহুত কম দিয়ে, গাড়ীখনৰ চিচি হয় 650 cc, গাড়ীখন হয় হিউচাং, গাঁৱত ইমান স্পীডত চলাব নোৱাৰোঁ কাৰণ এইখন গাঁৱৰ চলোৱা বাইকো নহয়, ৰেচিং বাইক হিচাপে মেইন ৰোডত চলাব লাগে, পূৰা গ্লভছ পিন্ধি ল'ব লাগে, জেকেট পিন্ধি ল'ব লাগে, যদিও 50-60-70 যাই আছোঁ গম নাপায় যে তুমি 60-70-80 যাই আছা।
এটা সাইড কৰি দিব পাৰিব নেকি আমি নামিব পাৰো কিন্তু নামিব ইচ্ছা নাই আৰু তাইকে মানে কলো আৰু বেয়া নাপায় যদি দিয়া থ্যাংক ইউ বেয়া তো পোৱা নাই তো হিউসাং 600 সিসি অ্যাকচুয়ালি এখন বাইক খুব ধুনিয়া হয় ডাবল ডিস আছে সন্মুখের ফলে পিছফালে সিঙ্গল ডিস সব এক্সস্টো লোক আছে ভাইয়ে পুরা আর এই বাইকখনের কথা আমি কই দিছো এই বাইকখন যদি কারোবাক লাগে 1.5 লাখ টাকা খুঁজেছে বেশি নয় 1,50,000 বয়স 5 বছর হয়েছে ইনস্টাগ্রামত ফলো করলে হল ইনস্টাগ্রামের লিঙ্ক ডিসক্রিপশনে দিয়ে থাকে তাতে মোক মেসেজ করলে হল কোনোবা যদি কিনিব খোঁজে আরন ভাই ইমান হালিব না লাগে আরন ভাই ইমান মানে হালিব লাগে আরন ভাই হোক বা আরসি হোক এইখন মানে পুরা এই সিস্টেম হালিব লাগে তো বন্ধুসকল এয়াই আছিল আজির ভিডিও যিসকল নতুন আছে মোৰ চেনেলত প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো যদিহে ভাল লাগিছে লাইক কৰি দিব আৰু এটা কমেন্ট আৰু যিসকলে মোৰ ইনষ্টাগ্ৰামটো এতিয়ালৈকে ফলো কৰা নাই ফলো কৰিলে হ'ল লিংকটো দিয়া আছে আৰু ইয়াতো দিয়া আছে ৰিজুল ভাই বুলি ঠিক আছে বাই বাই गाने बना के अब सबके मुंह पे हटा देंगे तेरे मेरे बीच में कोई आएगा नहीं हटा देंगे भाव खाली जितना चाहिए फिर भी देखो बटा लेंगे दिल तेरे पास हार्ट बीट बटा लेंगे सच्चे लव सपने बाकी देखो फंसा देंगे कोई भी तंग करेगा देखो शॉट देके ढसा देंगे चेहरे पे हसीला वरना अपन देखो हंसा देंगे 2021 है किस देके मचा देंगे